বিলৰ পানী নহ'লে পদুম ফুল নুফুলে পৰতে মৰহি যায় মানৱী জনম লৈ হৰিক নভজিলো এই দেহে বিফলে গোটেই 78 কিলোমিটাৰ হেৰিত খালি নদীত এইখিনি 15 কিলোমিটাৰমান জেগাত শিহুক এটা থাকে আমি জাল মাৰি যাওঁ জাল মাৰি গ'লে সেই মাছ খাব পায় সেই লগে লগে পাছে পাছে যাই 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 কুলচি পাওঁ যায় শিহুৱে মানুহে বিলুপ্ত প্ৰাণীৰ ভাগত পৰিছে আমাৰ ডলফিন আমাৰ নদী শিহু যেটো সেইটো আমাৰ চবেই গম পায় এইটো নদী শিহুৰ কাৰণে আমাৰ এই কুলুখী নদীখন বিখ্যাত হে মাছকে মাৰিবনে লাগে যাবলৈ ধুমুহা আহিবৰ এই নদীটোত বৰ্তমান সেই শিহুবিলাক আজি অলপ বিপদত পৰিছে আৰু তাৰ কাৰণবিলাক এটা প্ৰধান কাৰণ হ'ল এই নদীটোৰ এই পাৰ্কটো এটা প্ৰকৃতি বহুত কলকৃতি শেষে হৈ গৈছে বাগানবিলাক মৰি গ'ল কলবিলাক আৰু আপোনাৰ চকুৰ আগতে ইয়াত তামোল গছ আছে যে মৰিব আৰম্ভ কৰিছে এই বাৰিষাৰ সময়ত তামোল গছ মৰি আছে দুটা এটা কেতিয়াবা যাব নোৱাৰি নদীটোতো গোটাই মাৰ হৈ গৈছে কিবা হট বুলি কয় অলপ আছে সেইখিনিতে ঠাই খাই দুটা এটা মৰাও দেখা পাওঁ আমি কি হ'ব কি কিবা বেলেগ জন্তু হ'লেও মোৰ কথা কিমান বিষাক্ত হৈ গৈছে আমি এই বালি তুলি খাইছিলোঁ ইয়াৰ পৰা মাছ মাৰি খাইছিলোঁ একোৱে নোহোৱা হ'ল এনেকৈ হ'লে আমি জীয়াই থাকিম নে মই কাকো দোষ কৰা নাই দেই মই কাকো দায় দোষ দিয়া নাই কিন্তু আমি যদি জীৱ শ্ৰেষ্ঠ কিন্তু আমাৰ যিবোৰ কামবোৰ কিন্তু আমি ঠিক কৰি থকা নাই আমাক কিন্তু প্ৰকৃতিয়ে কিন্তু আমাক ইয়াৰ শাস্তি ডেফিনেটলি দিব